ইলেকশন বা নির্বাচন অনুষ্ঠিত করবে তার কারণে চেষ্টা অহরহ করে আছে। আর তার কারণে আপনাদের জানে আমার পার্টি হল পিপুলস রিপ্রেজেন্টেটিভ অ্যাক্টর সেকশন 33 আর রুলস 4 এই মতে আমি এখন এফিডেভিট দিব লাগে। আর সেই এফিডেভিটত তেখেতলোকের নিজের ডিটেইলস যা থাকে গোটে ডিটেইলস দিব লাগে। তেখেতলোকের এডুকেশন কোয়ালিফিকেশন সোর্স অফ ইনকাম এসেট যা আছে সেগুলো আপনাদের ভালকে জানে সেইবিলাকৰ তেখেতলোকে ডিটেইলস এখন এফিডেভিট দিব লাগে। আর সেই এফিডেভিটত কিছুমান কথা মেন্ডাটরি আছে মানে বাধ্যতামূলক হয় কৰিব লাগিব। যে তাতে যেটো আমি দেখা পালো এই যোৱাবাৰ যোগাৰকী প্ৰাৰ্থী আছিলে ভাৰতীয় জনতা পাৰ্টি সুৰভী ৰাজকুমাৰ ডেকাৰণী তেখেত 2016 চনতো এখন এফিডেভিট ইলেকশ্যনত ফাইল কৰিছিল। এই এফিডেভিটখনৰ আমি কপি এই কপিবিলাক আমি লগত লৈ আহিছোঁ। এই কপিবিলাক আমি চৰকাৰী ৱেবছাইটৰ পৰা আমি ডাউনলোড কৰি লৈছোঁ। এখন অথেণ্টিকেট ডকুমেণ্ট আমি তাৰপৰা আনিছোঁ আৰু তেখেতলোকে দিয়া ডকুমেণ্টখনতে আমি ইয়াত স্পষ্টকৈ দেখা পাইছোঁ 2016 চনত তেখেতে এফিডেভিটত কৈছিলে যিটো কলম আছে মাই এডুকেশ্যন কোৱালিফিকেশ্যন ইজ আণ্ডাৰ আছে বি এ বুলি লিখিছে ব্ৰেকেটত কৃষ্ণকান্ত হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটি পাছিং ইয়েৰ 2016 বুলি উল্লেখ কৰিছে। 2016 চনৰ কথা 2016 চনত তেখেতে চৰি 2021 চনত তেখেতে বি এ পাছ বুলি লিখিছে কে কে হেণ্ডিক ইউনিভাৰ্চিটিৰ পৰা অপেন ইউনিভাৰ্চিটি 2015 চনত 2015 চনত তেখেতে বি এ পাছ কৰিছিল তাত উল্লেখ কৰিছে। এখন 2016 চনত তেখেতৰ যিখন এফিডেভিট তাৰ মতে আৰু 2021 চনত তেখেতে পুনৰবাৰ এফিডেভিট এখন দিব লগা হৈছে আৰু তাতো তেওঁ নিজৰ এডুকেশ্যন কোৱালিফিকেশ্যন তেখেতে মেনশ্যন কৰিছে। আৰু তাত তেখেতে কৈছে বি এ পাছ কৰিছে কৃষ্ণকান্ত হেণ্ডিক অপেন ইউনিভাৰ্চিটিৰ পৰা ষ্টেট অপেন ইউনিভাৰ্চিটি দ্য ইয়াৰ 2016। তো আমি ইয়াত দুটা বিসংগতি দেখা পালোঁ। তেখেতে এই 16 চনত 15 চনত পাছ কৰিছে বুলি কৈছে বি এ আৰু 21 চনত কৈছে আমি 16 চনত বি এ পাছ কৰিছোঁ। ইয়াতে তেখেতে যে এটা ফল্ছ ষ্টেটমেণ্ট আমাৰ ইলেকশ্যন কমিশ্যনৰ ওচৰত দিছে সেইটো প্ৰমাণ হৈছে আৰু সেইটো কৰাৰ লগে লগে আমি ষ্টাডি কৰিছোঁ চাইছোঁ তেখেতে এটা এইটোৰ ওপৰত পিপুলছ ৰিপ্ৰেজেণ্টেটিভ এক্টৰ আণ্ডাৰ ছেকশ্যন 125 এই আণ্ডাৰত তেখেতে এটা অফেন্স কৰিছে আৰু এইটো অফেন্স এটা পেনেল প্ৰভিজন পেনেল অফেন্স হয় আৰু তাৰ আণ্ডাৰত তেখেতৰ ওপৰত আমি নিশ্চয় আমাৰ যাৱতীয় আমি ব্যৱস্থা আমি গ্ৰহণ কৰিম আৰু আমি সন্মানীয় আমাৰ ৰিটাৰ্ণিং অফিচাৰক আমি এই বিষয়ে অৱগত কৰিম আৰু আমি এটা তেখেতৰ ওপৰত কমপ্লেইন কেছ কৰিম বুলি আমি এটা আঁচনি কৰিছোঁ। তাৰ যদি আমি এইটো কেছটো প্ৰমাণ হয় তেখেতৰ ছমাহ পৰ্যন্ত কাৰোবাক হ'ব পাৰে ফাইন হ'ব পাৰে আৰু ফাইন বা কাৰোবাক দুয়োটা হ'ব পাৰে। তো মই এইটো আপোনালোকক অৱগত কৰিলোঁ। যেতিয়া ৰাইজক সেৱা কৰিম বুলি ওলাই আহিছে মিছা কথা কৈ ওলাই আহিছে আৰম্ভণিতে মিছা আৰম্ভণিতে যাৰ আৰম্ভণিয়ে মিছা হ'ব তেখেতে পিছৰখিনি মিছাই শেষ কৰিব। গতিকে আমি এইবিলাক ৰাইজৰ আগত আমি আজি আপোনালোকৰ মাধ্যমৰ যোগেদি আমি শিৱসাগৰবাসী ৰাইজক অসমবাসী ৰাইজক আমি অৱগত কৰিছোঁ যে এই মিছা কথাবিলাকৰ আশ্ৰয় লৈ ভুৱা এফিডেভিট দিছে তেওঁ শপতনামাত তেওঁ মিছাৰ কথা কৈছে। গতিকে এইসকল পাৰ্টীৰ ওপৰত আমি নিশ্চয় ব্যৱস্থা আমি গ্ৰহণ কৰিম আৰু ৰাইজক আমি অনুৰোধ কৰিছোঁ যে তেখেতলোকক আপোনালোকে হেড ষ্টেচন ধন্যবাদ থেংক ইউ।